Hey everyone, hi. So Indian polity start কৰিছো last video tot অৰ্থাৎ প্ৰথম ভিডিওটোত Indian polity আমি ডিসকাস কৰিছিলো regulating act of 1773 right. So আজি আমি second video tot অৰ্থাৎ আজি ভিডিওটো ডিসকাস কৰিম the amending act of 1781. So এই amending act of 1781 to basically কি আছিল এইটো আছিল rectification of the regulating act of 1773 regulating act of 1773 যিখিনি regulatory acts অনা হৈছিল সেই act খিনি যিখিনি ভুল থাকি গৈছিল ভুল ইন দা সেন্স ব্ৰিটিছে ভাৰতত রুল কৰিবলৈ যিখিনি অসুবিধাৰ সন্মুখীন হৈছিল because of this act সেই অসুবিধাবোৰ আঁতৰাবৰ কাৰণে এই amending act টো অনা হৈছিল amend কৰা অৰ্থাৎ সংশোধন কৰা সো আমি সংশোধনী আইন বুলি ক'ব পাৰো And again, আমি একটো সালে গম পাম যে যিখিনি সংশোধন অনা হৈছিল ন হেইটো ভাৰতৰ মানুহখিনিৰ বাবে অৰ্থাৎ যাক রুল কৰি আছে ব্ৰিটিছে তেওঁলোকক ভালদৰে রুল কৰিবলৈ এই এমেন্ডমেন্টটো অনা হোৱা নাছিল এমেন্ডমেন্টটো এই কাৰণে অনা হৈছিল কাৰণ ৰেগুলেটিং এক্ট অফ 1773 অনুযায়ী চাবলৈ গলে ভাৰতীয়সকলক বেছি ৰাইটস দি দিয়া হৈছিল অৰ্থাৎ তেওঁলোকে ডাইৰেক্টলি গৈ পিনে কোৰ্টত কেছ কৰিব পাৰিছিল আৰু ইভেন গভৰ্ণৰ জেনেৰেলত কৈও ওপৰত ৰখা হৈছিল এই এক্টৰ জৰিয়তে ৰেগুলেটিং এক্ট অফ 1773 জৰিয়তে গভৰ্ণৰ জেনেৰেলত কৈও বেছি পাৱাৰ দিয়া হৈছিল কোৰ্টক সুপ্ৰিম কোৰ্টক গতিকে লেটস সি এই এমেন্ডিং এক্টৰ জৰিয়তে কি কি ডিফাৰেন্সেস অনা হৈছিল সো আমি যদি বেসিক ওভাৰভিউটো মই দিলোৱে সো এই এক্টক এক্ট অফ সেটেলমেন্ট বুলিও কয় কোনটোক এমেন্ডিং এক্ট অফ 1781 ক Act of settlement বুলি কোৱা হয় কাৰণ কিয় এটো সেটেল কৰিবলৈ এই এক্টটো অনা হৈছিল কি সেটেল কৰিবলৈ যিবোৰ মিস্টেকস আছিল বা ভুল আছিল আগৰ এক্টটো সেকেন্ড পইণ্টটো কলুৱে যিবোৰ ডিফেক্ট আছিল কোনটো এক্টত ৰেগুলেটিং এক্ট অফ 1773 হেইটো এই ডিফেক্টস কিনি আঁতৰাবলৈ বা এড্ৰেছ কৰিবলৈ কি কৰা হৈছিল এই এক্টটো অনা হৈছিল আৰু ইয়াৰে কি চেঞ্জেছ বোৰ জুৰিসডিকশনাল আছিল আৰু এডমিনিষ্ট্ৰেচনৰ লগত ৰিলেটেড আছিল সো ফিচাৰবোৰ যদি আমি চাওঁ তেনেহলে প্ৰথমতে কি কৰা হৈছিল exemption from supreme court jurisdiction exempt কৰা মানে বাদ দিয়া সো কাক বাদ দিয়া কথা কোৱা হৈছে সুপ্ৰিম কোৰ্টৰ jurisdictionৰ পৰা সি লাষ্ট যেটো এক্ট আছিল এক্ট অফ ৰেগুলেটিং এক্ট অফ 1773 তাতে পাইছিল যে এইটো অনুযায়ী এটা সুপ্ৰিম কোৰ্ট অফ কলকাতা এস্টাবলিশ কৰা হৈছিল ৰাইট এতিয়া এই সুপ্ৰিম কোৰ্ট অফ কলকাতাৰ jurisdictionৰ পৰা কিছুমান পাৱাৰ exempt কৰা হৈছিল যেনে গভৰ্ণৰ জেনেৰেল আৰু তেখেতৰ যেটো কাউন্সিল আছিল গভৰ্ণৰ জেনেৰেলৰ কাউন্সিল কেইজন মেম্বাৰ আছিল এতিয়ালৈকে পাইছো আমি 4 জন মেম্বাৰ আছিল এই গভৰ্ণৰ জেনেৰেল আৰু গভৰ্ণৰ জেনেৰেলৰ যেটো কাউন্সিল আছিল সেই কাউন্সিলটোক সুপ্ৰিম কোৰ্টৰ jurisdictionৰ পৰা exempt কৰা হৈছিল অৰ্থাৎ বাদ দিয়া হৈছিল এতিয়া সুপ্ৰিম কোৰ্টে গভৰ্ণৰ জেনেৰেল আৰু তেওঁৰ কাউন্সিলৰ ওপৰত কোনো ধৰণৰ হিয়াৰিং দিব নোৱাৰিব অৰ্থাৎ সুপ্ৰিম কোৰ্টৰ এওঁলোকৰ ওপৰত একো অথৰিটি নাই অৰ্থাৎ ইমিউনিটি দিয়া হৈছিল তাৰ উপৰিও কোম্পানীৰ যিবোৰ সাৰ্ভেন্ট আছিল কোম্পানী অৰ্থাৎ ইষ্ট ইণ্ডিয়া কোম্পানী ইআইসি যিবোৰ সাৰ্ভেন্ট আছিল সেই সাৰ্ভেন্ট বিলাকৰ যিবোৰ অফিচিয়েল কামকাজ আছিল এই অফিচিয়েল কামকাজবোৰটো সুপ্ৰিম কোৰ্টে কি কৰিব নোৱাৰিব কোনো ধৰণৰ মাত মাতিব নোৱাৰিব এটো হৈ গল প্ৰথম পইণ্টটো সো এইবোৰ কিয় কৰা হৈছিল এইবোৰ এই কাৰণে কৰা হৈছিল যাতে ব্ৰিটিছে ভাৰতত ৰুল কৰোতে বা ভাৰতীয়সকলৰ ওপৰত এট্ৰচিটি চলাওতে সুপ্ৰিম কোৰ্ট যাতে মাজত নাহে তাৰ বাবে এই এক্টটো অনা হৈছিল কাৰণ কিয় গম পাইছিল যে ৰেগুলেটিং এক্ট অফ 1773 অনুযায়ী যেটো সুপ্ৰিম কোৰ্ট এস্টাবলিশ কৰা হৈছিল এইটোৰ পৰা প্ৰায় ইকুৱেল ৰাইট দিয়া যেন হৈছিল কাৰণ ভাৰতীয়সকলে গৈ পিনে কোৰ্টত কি কৰিব পাৰিছিল এই অফিচিয়েলছ এগেইনষ্টত কমপ্লেইন কৰিব পাৰিছিল বা কেছ কৰিব পাৰিছিল সেকেন্ডলি ৰেভিনিউ মেটাৰটো এক্সক্লুড কৰা হ'ল কিহৰ পৰা সি যিকোনো ৰেভিনিউ ৰিলেটেড মেটাৰ আৰু ৰেভিনিউ কালেকচনৰ লগত ৰিলেটেড যিকোনো ইস্যু এক্সক্লুড কৰি দিয়া হ'ল অৰ্থাৎ বাহিৰ কৰি দিয়া হ'ল কাৰ পৰা সুপ্ৰিম কোৰ্টৰ jurisdictionৰ পৰা অৰ্থাৎ সুপ্ৰিম কোৰ্টৰ কোনো ধৰণৰ পাৱাৰ নাথাকিব ৰেভিনিউ মেটাৰত আৰু ৰেভিনিউ কালেকচনৰ ক্ষেত্ৰত হ'ব পৰা যিকোনো ইস্যুৰ ওপৰত কিয় সুপ্ৰিম কোৰ্টৰ পৰা বাহিৰ কৰি দিয়া হ'ল সাপোজ ব্ৰিটিছ এডমিনিষ্ট্ৰেচনৰ মতে মই ট্যাক্স দিব লাগে 100 টকা সাপোজ ধৰিলো দে এটো জাস্ট বুজি পোৱাৰ কাৰণে এটা এক্সাম্পল লৈ আছো সাপোজ আমি আছো কিমানত 1775 ত আছো সাপোজ এতে ব্ৰিটিছ এডমিনিষ্ট্ৰেচনৰ মতে মই 100 টকা ট্যাক্স দিব লাগে বাট মোৰ মতে এটো হয় 80 টকা মই 80 টকাহে ট্যাক্স দিব লাগে এডমিনিষ্ট্ৰেচনে কৈছে 100 টকা দিব লাগে সো মই কি কৰিম যেতিয়া ট্যাক্স কালেক্ট কৰিব আহিব আৰু মোৰ ওপৰত অত্যাচাৰ চলাব ব্ৰিটিছে যে নাই সেইটো দিব লাগিব তেতিয়া মই কি কৰিম ডাইৰেক্টলি কোৰ্ট যাম কোৰ্টৰ সুপ্ৰিম কোৰ্টৰ ওচৰত যাম সো ৰেভিনিউ কালেকচনৰ ক্ষেত্ৰত হেম্পাৰ হ'লনে ব্ৰিটিছ এডমিনিষ্ট্ৰেচনৰ কাৰণ এতিয়া সাধাৰণ প্ৰজাৰ এগেইনষ্টত ব্ৰিটিছে কি কৰিব লাগিব কেছ খেলিব লাগিব তৰ্ক বিতৰ্ক চলিব দিহলিয়াও চলিব পাৰে গতিকে এইবোৰত কি হয় ৰেভিনিউ কালেকচনৰ ক্ষেত্ৰত তেওঁলোকৰ বহুত বাধা আহি পৰিছিল যাৰ ফলত লছ কাৰ হৈছিল
ব্ৰিটিছ এডমিনিষ্ট্ৰেশ্যনো হৈছিলে, ব্ৰিটিছ গভৰ্ণমেণ্টো হৈছিলে, ৰেভিনিউ কমকৈ কালেক্ট হোৱা হৈছিলে, তেনেকুৱা হ'লেতো প্ৰায় চবেই যোৱা কৰিব সুপ্ৰিম কোৰ্টত। চ' ৰেভিনিউ কালেকশ্যনৰ ক্ষেত্ৰত ব্ৰিটিছ গভৰ্ণমেণ্টে ইষ্ট ইণ্ডিয়া কোম্পানীয়ে বেচিকেলি যিবোৰ এট্ৰচিটি চলাই আছিলে ন, সেই এট্ৰচিটিবোৰ যাতে ভালদৰে চলাব পাৰে সেইকাৰণে কি কৰিছিলে, সুপ্ৰিম কোৰ্টৰ জুৰিছডিকশ্যনৰ পৰাই ৰেভিনিউ কালেকশ্যন ৰিলেটেড যিকোনো ইছ্যু আৰু ৰেভিনিউ মেটাৰ কমপ্লিটলি বাদ দিয়া হৈছিলে। আৰু এনেকৈ তেওঁলোকৰ এডমিনিষ্ট্ৰেশ্যন যিটো প্ৰচেছ আছিলে সেইটো এটা ষ্ট্ৰীম লাইনত লৈ আহিব খুজিছিলে, যিটো তেওঁলোকৰ বাবেহে সুবিধাজনক হ'ব, নট ফৰ দ্য ইণ্ডিয়ানছ। 3 নম্বৰতে জুৰিছডিকশ্যন অভাৰ কলকাতা। চ' সুপ্ৰিম কোৰ্টক কি কৰা হৈছিলে, গ্ৰান্টেড জুৰিছডিকশ্যন অভাৰ অল ইনহেবিটেণ্টছ অফ কলকাতা। কলকাতাত থকা আটাইবোৰ মানুহৰ ওপৰতে সুপ্ৰিম কোৰ্টক কি দিয়া হৈছিলে, জুৰিছডিকশ্যন দিয়া হৈছিলে। আৰু তাতে ভাৰতীয়সকলৰ বাবে কি কৰা হৈছিলে, পাৰ্চনেল ল অফ দ্য ডিফেণ্ডেণ্টছ টু বি এডমিনিষ্টাৰ্ড, অৰ্থাৎ হিন্দুজ ৱেৰ টু বি ৰুলড বাই হিন্দু ল আৰু মুছলমানসকলৰ বাবে মুহাম্মাদান লটো ফ'ল' কৰা হৈছিলে। চ' এইটো তেওঁলোকৰ কাৰণে এটা এডভান্টেজ আছিলে। 4 নম্বৰতে কি কৰিছিলে, আপিলছ প্ৰচেছ। আপিলছ ফ্ৰম প্ৰভিন্সিয়েল কোৰ্ট, সেইটো টাইমত মাদ্ৰাছ প্ৰেচিডেঞ্চি, বম্বে প্ৰেচিডেঞ্চি বা কলকাতাতে যিবোৰ প্ৰভিন্সিয়েল কোৰ্ট আছিলে, সেই প্ৰভিন্সিয়েল কোৰ্টৰ যিবোৰ আপিল হৈছিলে সেই আপিলবোৰ ডাইৰেক্টলি ক'ত গৈছিলে, গভৰ্ণৰ জেনেৰেলৰ কাউন্সিলতহে গৈছিলে, সুপ্ৰিম কোৰ্টত নহয়। তাৰমানে সুপ্ৰিম কোৰ্টতকৈ বেছি পাৱাৰ দিয়া হৈছিলে গভৰ্ণৰ জেনেৰেলৰ কাউন্সিলক আৰু গভৰ্ণৰ জেনেৰেলক, চ' ডেট ব্ৰিটিছে নিজৰ যি ইচ্ছা সেইটোহে কৰিব পাৰে ৰাদাৰ দেন যিটো ৰাইট, অৰ্থাৎ শুদ্ধটো কৰাতকে তেওঁলোকৰ বাবে যিটো ভাল সেইটোহে ব্ৰিটিছে যাতে কৰিব পাৰে, তাৰ কাৰণে এনেকুৱা ধৰণৰ ষ্টেপছবোৰ লোৱা হৈছিলে। চ' এনেকুৱা ধৰণৰ কেছেছবোৰৰ কাৰণে সুপ্ৰিম কোৰ্ট এতিয়াৰ পৰা এভেইলেবল নহয় বা এপেলেট অথৰিটি নহয়। 5 নম্বৰতে ৰেগুলেটৰী পাৱাৰ্ছ। এতিয়া কি কৰা হৈছিলে, গভৰ্ণৰ জেনেৰেলৰ যিটো কাউন্সিল আছিলে সেইটোক এম্পাৱাৰ কৰা হৈছিলে নতুন ৰেগুলেশ্যনছ বনাবলৈ, অৰ্থাৎ গভৰ্ণৰ জেনেৰেলৰ কাউন্সিলটো কি কৰিব পাৰিব, নতুন ৰেগুলেশ্যনৰ বনাব পাৰিব, অৰ্থাৎ আৰু অধিক পাৱাৰ দি দিয়া হৈছিলে গভৰ্ণৰ জেনেৰেলৰ কাউন্সিলটোক, যাৰ দ্বাৰা যিবোৰ প্ৰভিন্সিয়েল কোৰ্ট আছিলে আৰু কাউন্সিলছ আছিলে সেইবোৰক বেছি ভালকে, তেওঁলোকৰ বাবে বেছি ভালকে গভৰ্ণ কৰিব পাৰিব কোনে, ব্ৰিটিছ এডমিনিষ্ট্ৰেশ্যনে। চ' এইখিনি আছিলে বেচিক পইণ্টটো। আৰু ইয়াৰ পৰা যদি আমি চামাৰি চাওঁ এমেণ্ডিং এক্ট অফ 1781টোৰ, চ' এমেণ্ডিং এক্ট অফ 1781টোৱে কি কৰিছিলে, আচলতে যিবোৰ ৰেগুলেটিং এক্ট অফ 1773 ইছ্যুজবোৰ আছিলে সেই ইছ্যুজবোৰ এড্ৰেছ কৰিছিলে, প্ৰথম পইণ্ট। আৰু সুপ্ৰিম কোৰ্টৰ জুৰিছডিকশ্যন কোনখিনি হ'ব, কি ঠাইত সুপ্ৰিম কোৰ্টে মাত মাতিব পাৰিব সেইটো ক্লিয়াৰ কৰা হৈছিলে। তাৰোপৰি এই এক্টটোৱে ষ্ট্ৰেংথেন দ্য এডমিনিষ্ট্ৰেটিভ ফ্ৰেমৱৰ্ক ইন ব্ৰিটিছ ইণ্ডিয়া, অৰ্থাৎ এই এক্টটোৰ জৰিয়তে যিটো এডমিনিষ্ট্ৰেটিভ ফ্ৰেমৱৰ্ক আছিলে সেইটো আৰু অধিক শক্তিশালী কৰি তোলা হ'ল। চ' এইখিনি আছিলে বেচিকেলি দ্য এমেণ্ডিং এক্ট অফ 1781টোৰ বিষয়ে ক'বলগীয়া। নেক্সট এক্টটো আমি চাম, আমি সকলোৱে জানো কি চাম, পিটছ ইণ্ডিয়া এক্ট অফ 1784. So I hope ভিডিঅ'টো আপোনালোকৰ কামত আহিব। That's all for now. Thank you so much.